আজি সঁচাকৈ বহুত ভাল লাগিছে। কাৰণ কি জানেনে, আৰু কাৰণটো মই আপোনালোকক কৈ আছোঁ, আৰু কিন্তু আপোনালোকে ভিডিঅ'টো কিন্তু সম্পূৰ্ণ চাব, তেতিয়াহে গম পাব সকলোখিনি কাৰণ দেই। এতিয়ালৈকে বুজি পোৱা নাই আপোনালোকে, আৰু তেতিয়া যেতিয়া ভিডিঅ'টো সম্পূৰ্ণ চাব তেতিয়াহে কিন্তু গম পাব। এতিয়াও কৈছোঁ আপোনালোকক, আৰু ঘৰৰ পৰা যাবলৈ ওলাম বুলি ভাবি আমি ভাবিছোঁ যাম আৰু আজি, কিন্তু তেনে মুহূৰ্ততে শেষ হৈ গ'ল নহয় সকলোখিনি, সকলোখিনি শেষ হৈ গ'ল। কাৰ কি হ'ল আপোনালোকে সকলোখিনি বুজি পাব, কিন্তু এতিয়া ৰ'ব, অকণমান ধৈৰ্য ধৰক, কথাখিনি সকলোখিনি শুনিব। মোনাটো লোৱা, লৈ পেলাই মোনাত কি কি আছে চোৱা, আৰু বেগেটে পটাককে ওলাব লাগে, কি হল মানে কি হল সেইটো কয়। ধেমালি কিয় কৈছে ইমান উৎসাহত, মই টিকট কাটি ইমান ধুনীয়া ফিল্ম এখন চাবগে লাগে, আকৌ কি হল তাৰমানে, কি হল দুষ্ট চক্ৰ এখন যে ইউটিউবত ডেৰ ঘণ্টা সময় এইটো আপলোড দিয়ে দিলে, এনেকুৱা কাম কৰি পেলালে, আৰে এনেকৈ হ'লে কি হ'ব এখন, যি নেকি অসমীয়া সংস্কৃতিবোৰ এনেকৈ ধ্বংস হ'ব বিচাৰিছে, গম পাইছানে, এনেকেতো নহ'ব নহয় এইবিলাক, সেইটোৱে কথা, ব্যৱস্থা কি হ'ব, কি কৰিব, এইটো ৰবিদাই হেৰি কৰিছে নহয়, তাৰমানে কচোন দুষ্ট চক্ৰ কি কৰিলে মানে কি, তাৰমানে কি ভালকে বুজাই কোৱা। দুষ্ট চক্ৰই এইটো লিংকটো ইউটিউবৰ কোনোবা এজন ইউটিউবাৰে দুষ্ট চক্ৰ বুলিয়ে কৈছো, এইটো দুষ্ট চক্ৰই হ'ব লাগিব, ইউটিউবাৰে চিনেমাখন চাবলৈ গৈ ডেৰ ঘণ্টা সময় আপলোড দি দিলে, আৰু আপলোড দিয়াৰ পিছত সেইখন কোনে এতিয়া হলত চাবলৈ যাব, সেই লিংকটো ইয়াতে বিচাৰিব, ইউটিউবতে বিচাৰিব, এইবিলাক একদম বৰ কৰিছে, বহুত ডাঙৰ ক্ৰাইম কৰিছে, বৰ বেয়া কাম দেই, বৰ বেয়া কাম, ইমান লাখ লাখ কোটি কোটি টকা খৰচ কৰি এখন ফিল্ম বনাইছে, এখন ফিল্ম বনাই এখন কিবা এটা কথা কিমান কষ্ট কৰি পেলাই এইটো উলিয়াই, আৰু যদি এনেকৈ পেলাই কম সময়ৰ ভিতৰতে তেওঁলোকে এইটো মুনাফা লাভ কৰিবলৈ বিচাৰে, এনেকৈ চুৰ কৰিবলৈ বিচাৰে, চুৰ বুলি কৈছোঁ মই, চুৰ চুৰ মস্ত চুৰ, চুৰক ধৰিব লাগে, আৰু চুৰক ধৰিব লাগে, আৰু খুব মতে শাস্তি দিব লাগে, কথা ইমানেই তেওঁ সাজু মানে পিঠিত ঢকুৱা বান্ধিব হৈ গ'ল, আৰু ৰঙা ঘৰৰ ভাত খাব হৈ গ'ল, বঢ়িয়া, তুমি চাৰেণ্ডাৰ কৰি দিয়া, যদি তুমি যদি গম পালা কথাটো তেতিয়াহ'লে তুমি তুমি গম পাইছা চাগে, গম নোপোৱাকৈ থকা নাই, তুমি চাৰেণ্ডাৰ কৰি দিয়া বাবা, তুমি চাৰেণ্ডাৰ কৰি দিয়া, নহ'লে যদি তোমাক বোলে নিজেই পুলিচ যাব লগা হ'ল তেতিয়াহ'লে চাবা আৰু কি অৱস্থা। আমাৰ যি মনৰ ইচ্ছা আছিলে, মনৰ ইচ্ছাত তুমি চেঁচা পানী ঢালিছা, কিমান ভাল লাগে এখন ফিল্ম হলত চাই, নতুনকৈ ওলোৱা ফিল্ম এখন যেতিয়া হলত চাই, আৰু এনেকৈ হ'লে কি হ'ব, যদি এনেকুৱা হৈ থাকে তেতিয়াহ'লে সেই ইমান কষ্ট কৰি পেলাই সেই বিখ্যাত লোকসকলে কেনেকৈ বাৰু বনাব, ইমান কষ্টৰ সাৰ্থকতা ক'ত থাকিব, যদি কোনোবাই সেইবিলাক পানী কৰি পেলাই খন্তেকতে যদি মিনিটৰ ভিতৰতে সেইবিলাক ধ্বংস কৰি পেলাই পানী কৰি পেলাই মুকলি কৰি পেলাই কি হ'ব, এনেকৈ নহ'ব নহয় এইবিলাক, এনেকৈ নচলিব, গতিকে সুব্যৱস্থা ল'ব লাগে, নে কি কোৱা, লৈছে লৈছে লৈছে, এইবোৰ সুব্যৱস্থা লৈছে, ৰবিদাই এইটো এজাহাৰ দিছে বুলিও শুনিছোঁ, আৰু সোনকালে উলিয়াব বুলিও শুনিছোঁ, ভাল লাগিছে, সেইটো সেইটো পদক্ষেপ লোৱাৰ কাৰণে ভাল লাগিছে, আৰু এনেকুৱা দুষ্ট চক্ৰবোৰ যদি এনেকৈ নধৰে কিন্তু দিগদাৰ হৈ যাব, আৰু মানে বহুত বেয়া বেয়া কাম কৰি আছে, এইবোৰ এইবোৰতো হৈয়ে আছে, ধৰ্ষণ হত্যা এইবোৰ লুণ্ঠন এইবোৰতো হৈয়ে আছে, বিজেপিৰ কৰ্মী এজনটোহে মাৰি পেলাই পেলাই থৈছে, এইবিলাক কি হ'বলৈ লৈছে, যদি আমাৰ চৰকাৰখনৰ মানুহকেই মাৰিব লগা হয়, আমি বাৰু এইবিলাক জোনমনিৰ কথাটো বাদেই দিছোঁ, কি হয়গৈ আমি ক'ব নোৱাৰোঁ, বিজেপিৰ কৰ্মী এজন যদি তেনেকৈ মৰিব লগা হয় তেতিয়া আমাৰ আমাৰ কি আছে গেৰাণ্টি, আমাৰ গেৰাণ্টি কি আছে, আমাৰতো একো গেৰাণ্টি নাই, মানে জীৱনৰ মূল্য একেবাৰে নাইকিয়া হৈ গ'ল আৰু দেই, গতিকে ইয়াৰ সুব্যৱস্থা কৰিব লগা হ'ল দেই, ক্ৰাইমবিলাক সোনকালে নাইকিয়া কৰিব লগা হ'ল, এই দুষ্ট চক্ৰবিলাক নাইকিয়া কৰিব লগা হ'ল আৰু দেই। ইউটিউবাৰে কৰিলে কি, ডেৰ ঘণ্টা সময় আপলোড দি দিলেহি ইউটিউবত, গতিকতে এনেকুৱা দুষ্ট কিয় কৰিব লাগে, তুমি কোনোবা ইউটিউবাৰ হৈছা চাবলৈ গৈছা তাত কোনো আপত্তি নাই, গৈ থাকা, কিন্তু এনেকুৱা ধৰণৰ কৰিব লাগে, এইটো এটা বহুত ডাঙৰ ক্ৰাইম কৰি পেলালা তুমি, গম পাইছানে, তোমাক এতিয়া কোনে শান্তিত থাকিব লাগিব, যিহেতু ৰবিদাই ইমান ধুনীয়াকৈ বনাইছিলে এখন, বহুত কোটি কোটি টকা খৰচ কৰি পেলাই এখন চিনেমা বনাইছিলে, আৰু সেই চিনেমাখন চাবলৈ আমি সকলোখিনি আগ্ৰহী হৈ আছিলোঁ, এতিয়া শেষ মুহূৰ্তত কি হ'লগৈ, ৰঘুপতি চিনেমা আগতীয়াকৈ লিংক দি পেলাই ইউটিউবত আপলোড দিয়ে দিলে,
কারণ হলত চলিছিলে হ্যাঁ দুই চারিদিন হয়েছে হলত রিলিজ হয়ে চলা এতিয়া নিশ্চয় সেইটো এতিয়া জালরে জেলতে যাবলে সাজু হয়ে থাকা তুমি কোন আছিলা দে বাবা ইউটিউবার কোন আছিলা তুমি সৰু ইউটিউবারে হোক বা ডাঙৰ ইউটিউবার হোক এইটো কোনো ক্ষমা নকৰে নতুবা তুমি নিজে হাজির হয়ে দিয়াগে তেতিয়া তোমার ঢুলাইটো অকন কম পড়ব সাগে গতিকে যা এটা নিজে হাজির হয় আমি মানে কি এনেকা কামব বেয়া পাও কারণে আপনার ওসব এনেকা ধরনের ভিডিওব লো গতিকে আপনাদের চাই কেন পায় জানাব আর যদি ভিডিওব চাই আপনাদের ভাল পায় লাইক কমেন্ট শেয়ার এন্ড সাবস্ক্রাইব করবলে কিন্তু একবারে নপহিব আর আজি ভিডিওটা ইমান সামরণি মারছো বাই বাই লগ পাম আকো এটা অন্য ভিডিওত বাই বাই।